আজি আমি শিকো মডেল ভার্ব সো মডেল ভার্ব মডেলস খিনি আমাৰ স্পোকেনৰ কাৰণে মোস্ট ইম্পৰ্টেন্ট এই মডেলস নহলে আমি বহুত বাক্যই ক'বগে নোৱাৰো এই মডেলস খিনিৰ বিষয়ে যেতিয়া আমি নেজানিম নহয় বহুত বাক্য কওঁতে খেলিমেলি লাগিব এই মডেলস খিনি যেতিয়া আমি বেসিক ইউজ খিনি শিকিম আজি এই বেসিক ইউজ খিনি আমি একদম এপ্ৰোপ্ৰিয়েট কৰি পেলাব লাগিব একদম এপ্ৰোপ্ৰিয়েট এতিয়া কথা হল মডেলস আমি কোন কেটাৰ ওপৰত চাম মই প্ৰথমতে দেখাম can could তাৰ পিছত আহিব will would মই প্ৰথমতে একেবাৰে বেসিক ইউজ খিনি শিকাম হা will would তাৰ পিছত আহিম can could will would shall should should okay can could will would shall should may might must এই মডেল ভার্ব কেইটা আমাক বিশেষকৈ খেলিমেলি লয় বাকিখিনি হৈ যাব সো বাকিখিনি হৈ যাব আমি প্ৰথমতে বেসিক ইউজটো জানিব লাগিব বেসিক ইউজ কি সদায় মনত ৰাখিবা যিকোনো সেন্টেন্সত মই মডেল ভার্ব খিনি ইউজ কৰি দেখাম যিকোনো সেন্টেন্সত আমি এই মডেল ভার্ব খিনি ইউজ কৰিব পাৰোঁ কেনেকৈ পাৰোঁ মেইন পইণ্ট হল আমি জানিব লাগিব এই কুডটোৱে কি বুজায় উডটোৱে কি বুজায় এইকেইটা বিষয় জানিব লাগিব shall will এইকেইটা জানা shall will can এই তিনটাৰ বিষয় তোমালোকে জানা নো প্ৰবলেম could মানে কি পাৰিলো হেতেন কুডটোৱে সদায় বুজাব পাৰিলো হেতেন যেতিয়া তুমি বাক্য এটাত ক'ব লগা হয় যে মই যাব পাৰিলো হেতেন I could go there মই যাব পাৰিলো হেতেন I could go there মানে পাৰিলো হেতেন মানে তোমাৰ হেতু এবিলিটি আছিল পাৰিলো হেতেন মানে তোমাৰ এবিলিটি আছিল তুমি কিবা কাৰণত নকৰিলা মই যদি কওঁ I can break the stick মই লাঠিডাল ভাঙিব পাৰো I can break the stick মই লাঠিডাল ভাঙিব পাৰো তুমি যদি পাষ্টত ক'ব লগা হয় মই লাঠিডাল ভাঙিব পাৰিছিলো এটো পাৰিলো হেতেনো বুজাব এটো পাৰিছিলো বুজাব হা সৰি পাৰিছিলো দুইটা বুজাব পাৰিলো হেতেন বা পাৰিছিলো সো তেতিয়া মই পাষ্টত ক'ব লগা হয় কি কম মই I could break the stick মই লাঠিডাল ভাঙিব পাৰিছিলো বা পাৰিলো হেতেন তেনেকুৱা ক্ষেত্ৰত I could break the stick I can break the stick প্ৰেজেন্টত হল মই লাঠিডাল ভাঙিব পাৰো I could break the stick মই লাঠিডাল ভাঙিব পাৰিলো হেতেন বা পাৰিছিলো ঠিক আছে সো এতিয়া চোৱা উড যিকোনো বাক্যত ইউজ হওক উডটোৱে সদায় হেতেন বুজাব সব ক্ষেত্ৰতে নহয় কিন্তু হা সব ক্ষেত্ৰতে নহয় কাৰণ যেতিয়া আমি বেসিক ইউজ খিনিৰ পৰা অন্য ইউজলৈ গুচি যাম তেতিয়াহে আমি উডৰ বাকি ইউজ খিনি গম পাম ঠিক আছে প্ৰথমতে বেসিক ইউজ খিনি জানি ল'ব লাগিব উডটোৱে সদায় বুজাব হেতেন মই গলো হেতেন সো সেইখিনি কথা অলপ পিছত হ'ব ঠিক আছে এতিয়া স্যাৰ উড তাৰ পিছত আহিলে শুডটোৱে সদায় বুজাব উচিত মই যোৱা উচিত I should go মাইকটো অফ কৰি দিয়া কোনে অন কৰিছা I should go শুডটো আমি ইউজ কৰো উচিত I should go মই যোৱা উচিত ঠিক আছে তোমালোকৰ মাইন্ডত কোৱেশ্চন আহিব পাৰে মই যোৱা উচিত আছিল বুলি ক'লে কেনেকৈ কম সো সেই কোৱেশ্চন খিনিলে এতিয়া নাযাবা মই স্টেপ বাই স্টেপ যাম গোটেইখিনি তোমালোকৰ কাৰণে ইজি হৈ যাব গোটেইখিনি ইজি হৈ যাব মোক খালি স্টেপ বাই স্টেপ যাব দিয়া পাৰিলো হেতেন মই খাব পাৰিলো হেতেন মই তাক পিটিব পাৰিলো হেতেন মই গলো হেতেন মই খালো হেতেন মই যোৱা উচিত আছিল তোমাৰ ওচৰত মোবাইল এটা থকা উচিত আছিল তোমাৰ ওচৰত মোবাইল এটা থকা উচিত আছিল সো সেইখিনি কনসেপ্ট বেলেগ হৈ যাব সেই কনসেপ্ট খিনিলে মই স্টেপ বাই স্টেপ যাম ঠিক আছে এটা চোৱা শুড আমি ইউজ কৰিলো উচিত বুজাবৰ কাৰণে ঠিক তেনে ধৰণে আমি মে ইউজ কৰিম Hello, sir. মে যেতিয়া ইউজ কৰিম মে ইউজ কৰো আমি চাগে বুজাবৰ কাৰণে মে সদায় বুজাব চাগে বুজাব
মাইক কিনি অফ কৰা মে সদায় বুজাব চাগে বুজাব মে সদায় চাগে বুজাব কি আছে চাগে কি গ'ল চাগে তেওঁ যাব চাগে মাইকটো চোৱা মাইকটোও বুজাব চাগে দুইটাই চাগে বুজাইছে মেটোও চাগে বুজাইছে মাইকটোও চাগে বুজাইছে তেতিয়া আমি কোনটো কোড ইউজ কৰিম যেতিয়া তুমি কবা বতৰ ডাৱৰীয়া দেখিছা বতৰ ডাৱৰীয়া দেখিছা ডাৱৰীয়া দেখি পেলাই কৈছা যে বৰষুণ দিব চাগে আজি ৰাতিলে বৰষুণ দিব চাগে বা বৰষুণ দিব চাগে সো তেনেকুৱা সেন্সত ক'বলৈ যাওঁতে তুমি মাইক ইউজ কৰিবা তোমাৰ একদম পুৰা চান্সেছ আছে বৰষুণ দিয়াৰ পুৰা চান্সেছ আছে তুমি দেখিলে অকমান এনেই এটা চাইডে অকমান অলপ ডাৱৰখিনি ক'লা মলা হৈ আহিছে বৰষুণ দিবও পাৰে দিব চাগে একদম কম একদম তোমাৰ মানে মনত নিশ্চয়তা নাই বৰষুণ দিবও পাৰে নিদিবও পাৰে মানে দিব চাগে একদম মানে কম চান্সেছ তেনেকুৱা ক্ষেত্ৰত সদায় মাইক ইউজ কৰিবা ধৰা কোনোবা এজন বন্ধুৱে তোমাক ক'লে যে মই তোমাৰ ঘৰলৈ কাইলৈ যাবও পাৰো মই ধৰা তোমাক ক'লো মই তোমালোকৰ ঘৰলৈ কাইলৈ যাবও পাৰো তুমি ঘৰত কৈছা যে ছাৰ আহিব চাগে মানে চান্সেছ নাই মই যাবও পাৰো বুলি কৈছো ন যাম নেযাম কোনো নিশ্চয়তা নাই তেনেকুৱা ক্ষেত্ৰত যেতিয়া চান্সেছ কম থাকে তেনেকুৱা ক্ষেত্ৰত মাইক ইউজ কৰিবা সো মাইক ইউজ কৰাৰ লগে লগে মানুহজনে গম পাব যে আশা কম আছে ঠিক আছে সো ঠিক তেনেধৰণে মাষ্ট যেতিয়া ইউজ কৰিবা তেতিয়া বাক্যটোৱে বুজাব লাগিবই বুলি যে আমি কম বাক্যবোৰত এই লাগিবই কাৰণে আমি মাষ্ট ইউজ কৰোঁ এই কনসেপ্ট কেইটা মনত ৰাখি লোৱাৰ পিছত এই মিনিং কেইটা মনত ৰাখি লোৱাৰ পিছত তোমালোকে সেন্টেন্স ফৰ্ম কৰিবৰ কাৰণে একো চিন্তা কৰিব নালাগে চকু মুদি সেন্টেন্স ফৰ্ম কৰিব পাৰিবা মই একদম ইজি মেথড দি আছো এই কনসেপ্ট কেইটা খালি জানি ল'ব লাগে এই মিনিং খিনি তোমালোকে যিখন পেপাৰত লিখিছা সেই পেপাৰখনত ওলাই থাকিব দিয়া যাতে মিনিং খিনি তোমালোকে চাই থাকিব পাৰা ঠিক আছে এতিয়া তোমালোকৰ মনত এটা সন্দেহ আহিছে যে কোনটো বাক্যত কোনটো মডেল ভাৰ্ব কেনেকৈ ইউজ কৰিবা যিকোনো এটা সেন্টেন্স ফৰ্ম কৰা সেন্টেন্সটোত সদায় থাকিব সাবজেক্ট তাৰ পিছত মডেল ভাৰ্ব তাৰ পিছত থাকিব ভাৰ্বৰ ফাৰ্স্ট ফৰ্ম তাৰ পিছত থাকিব অবজেক্ট এইটো ষ্ট্ৰাকচাৰত নাযাবা জাস্ট মই ষ্ট্ৰাকচাৰটো চিনি পাবৰ কাৰণে দিছো ষ্ট্ৰাকচাৰ এইটোৱে ষ্ট্ৰাকচাৰত বেছি গুৰুত্ব নিদিবা মই ষ্ট্ৰাকচাৰটো জাস্ট দেখাইছো ঠিক আছে সদায় মনত ৰাখিবা যেতিয়া মডেল ভাৰ্ব এটা ইউজ কৰিবা যেনে ধৰণে আমি এই মডেল ভাৰ্বৰ ঠাইত হেল্পিং ভাৰ্ব ইউজ কৰিছিলো ঠিক তেনেধৰণে আমি ইয়াত হেল্পিং ভাৰ্বৰ সলনি আমি মডেল ভাৰ্ব ইউজ কৰিম হেল্পিং ভাৰ্ব হেভ হেজ ইউজ কৰোঁতে আমি কি কৰিছিলো হেভ বা হেজ ইউজ কৰোঁতে ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰিছিলো কিন্তু মডেল ভাৰ্ব ইউজ কৰোঁতে আমি ভাৰ্বৰ ফাৰ্স্ট ফৰ্ম থাৰ্ড ফৰ্ম সেকেন্ড ফৰ্ম গোটেইখিনি ইউজ কৰিব পাৰো গোটেইখিনি ইউজ কৰিম মই জাস্ট বেসিক ইউজটোৰ কাৰণে কৈছো আমি যেতিয়া বাক্যৰ মিনিং পৰিৱৰ্তন হ'ব তেনেকুৱা ক্ষেত্ৰত আমি গোটেইখিনি মডেল ভাৰ্বৰ লগত আমি বিভিন্ন ভাৰ্বৰ ফৰ্ম ইউজ কৰিম আমি কন্টিনিউয়াছত ইউজ কৰিম আমি পাৰফেক্টত ইউজ কৰিম আমি ভাৰ্বৰ বেস ফৰ্মত ইউজ কৰিম গোটেইখিনি ইউজ কৰিম মাত্ৰ এই পিছৰডোখৰ বাদ দিয়া অকল এটাই মনত ৰাখিবলগীয়া কথা কি আমি সদায় সাবজেক্টৰ পাছতে মডেল ভাৰ্ব ইউজ কৰিম সাবজেক্ট তাৰ পিছত ইউজ কৰিম মডেল ভাৰ্ব এইটো কনসেপ্টে মনত ৰাখা সদায় সাবজেক্টৰ পিছত মডেল ভাৰ্ব ইউজ কৰিম এতিয়া চোৱা যিকোনো এটা সেন্টেন্স লোৱা মই ধৰিলো কওঁ সি ডেশ গো টু স্কুল এই বাক্যটো চোৱা মই ডেশ লগাই দিলো সি ডেশ গো টু স্কুল এই বাক্যটোত তোমাক যিটো মডেল ভাৰ্ব লাগে যিটো মিনিং প্ৰকাশ কৰিব বিচাৰা সেইটো মডেল ভাৰ্বে বাক্যটো ইউজ কৰা খালি ঠাই যি মিনিং লাগে বাক্যটো কেতিয়াও ভুল হ'ব নোৱাৰে বাক্য একেটাই চোৱা কিবা ইজি প্ৰত্যেকটো মডেল ভাৰ্ব কেনেকে ইউজ কৰিম বুলি দেখাবলৈ যাওঁতে প্ৰত্যেকটো মডেল ভাৰ্বৰ কাৰণে মই হয় মাইকটো অফ কৰি দিয়া এই বাক্যটোত আমাক মিনিং অনুসৰি তুমি যিটো মিনিং প্ৰকাশ কৰিব বিচাৰা সেই মিনিংটোৰ মডেল ভাৰ্বটো ইউজ কৰা মই মডেল ভাৰ্বৰ মিনিং খিনি দি দিলো মই যদি প্ৰত্যেকটো মডেল ভাৰ্বৰ বেলেগ বেলেগ ইউজ এটাকে যদি দেখাবলৈ যাওঁ গোটেইখিনি খেলিমেলি লাগিব যদি তুমি কোৱা যে তাই স্কুললৈ যাব পাৰে
তেতিয়া কি ইউজ কৰিবা she can go to school তাই স্কুললৈ যাব পাৰে she can go to school যদি তুমি কোৱা তাই স্কুললৈ যাব পাৰিলেহেঁতেন বা যাব পাৰিছিল তেতিয়া কি কবা তেতিয়া তুমি কবা she could go to school যি মডেল যি টেন্স লাগে যিটো মিনিং লাগে তুমি সেইটো মিনিংৰ মতে মডেল ভাৰ্ব ইউজ কৰা যদি তুমি কোৱা she will go to school তাই স্কুললৈ যাব তাই স্কুললৈ যাব তুমি কব বিচাৰিছা যে তাই স্কুললৈ গ'লহেঁতেন তাই স্কুললৈ গ'লহেঁতেন মই চিটো অকমান এফালে লিখিলো হা অকমান লিখিব দিগদাৰ আছে তাই স্কুললৈ গ'লহেঁতেন বুলি কওঁতে কি কবা হা গ'লহেঁতেন অকল হেঁতেন আহিব হেঁতেন আহিলে আমি would ইউজ কৰিম হেঁতেনৰ কাৰণে would আছিলে she would go to school তুমি যদি কোৱা তাই স্কুললৈ যোৱা উচিত বুলি কোৱাৰ লগে তুমি should ইউজ কৰিবা she should go to school তাই স্কুললৈ যোৱা উচিত তাই স্কুল যাব চাগে কাৰণে কি আছিলে মে আছিলে she may go to school একেটা বাক্যতে চোৱা অকল মডেল মিনিং অনুসৰি অকল আমি মডেল ভাৰ্বটোহে চেঞ্জ কৰিব লাগে বাকি একো কৰিব নালাগে মিনিং অনুসৰি আমি মডেল ভাৰ্বটোহে চেঞ্জ কৰিব লাগে she may go to school তাই স্কুললৈ যাব চাগে এইখিনিতে এটা কথা মনত ৰাখিবা এই উডটো যে ইয়াত যে মই কলো she would go to school এই বাক্যটোৱে তাই স্কুললৈ গ'লহেঁতেনেই নুবুজায় she would go to school বুলি ক'লে এই বাক্যটোৱে তাই স্কুললৈ যাবও পাৰে হৈ যায় আৰু she would go to school তাই স্কুললৈ যাবও পাৰে এই অৰ্থটোও প্ৰকাশ কৰে ভৱিষ্যতৰ সম্ভাৱনাৰ কাৰণে আমি উডো ইউজ কৰো সো আমি যেতিয়া নেক্সট ইউজ খিনি চাম তেতিয়া আমি ভালকে গম পাম ঠিক আছে সো কোনোবাই কাৰোবাৰ মনত কুৱেশ্যন আহিবও পাৰে গতিকে মই সেইকাৰণে কৈ দিছো ঠিক আছে she may go to school তাই স্কুললৈ যাব চাগে তুমি ধৰা কৈছা তাই স্কুললৈ ওলোৱাই নাই তাই যাবও পাৰে চাগে সো একেবাৰে কম সম্ভাৱনা তেতিয়া তুমি ক'বা she might go to school তাই স্কুললৈ যাব চাগে যাবও পাৰে নাযাবও পাৰে কোনো ঠিক নাই সো এতিয়া চোৱা তুমি যদি এই বাক্যটোত মাষ্ট ইউজ কৰি দিয়া মাষ্ট মানে লাগিবই হৈ যাব she must go to school তাই স্কুললৈ যাবই লাগিব ইউজটো টান নহয় ইউজটো একো টান নহয় ইউজটো টান নহয় কিন্তু এটা এটাকে আমি শিকিবলৈ যাওঁতে গোটেইখিনি টান নিচিনা লাগে এইটো আমুকটো বুজাইছে তামুকটো বুজাইছে হা যেতিয়া এটা এটাকে শিকিবা গোটেই কনচেপ্টটো টান হৈ পৰিব এতিয়া আমাক লাগে এই মডেল ভাৰ্ব খিনিয়ে কি অৰ্থ প্ৰকাশ কৰে সেই অৰ্থ অনুসৰি তোমালোকে বাক্যত মডেল ভাৰ্ব ইউজ কৰিলে বাইক সেন্টেন্স কাৰেক্ট হ'ব মিনিং অনুসৰি আমি জাস্ট ইউজ কৰিব লাগে ঠিক আছে আৰু দুটামান এক্সাম্পল দেখাই দিছো এতিয়া চোৱা এই বাক্যটো চোৱা he dash talk to his parents এতিয়া চোৱা এই বাক্যটোত তুমি কি কবা he dash talk to his parents তুমি কবা যে তুমি কব প্ৰথমতে কবা সি তাৰ মাক দেউতাকৰ লগত কথা পতা উচিত বুলি কবা যেতিয়া উচিত বুলি কবা তেতিয়া তুমি কি ইউজ কৰিবা প্ৰথম বা যদি এইটো বাক্যত তুমি could ইউজ কৰা he could talk to his parents তেওঁ মাক দেউতাকৰ লগত কথা পাতিব পাৰিলেহেঁতেন ঠিক আছে যদি তুমি would ইউজ কৰা এই বাক্যটোত would ইউজ কৰা মাইকখিনি অফ কৰি লও যদি would ইউজ কৰা he would talk to his parents সি তেওঁ মাক দেউতাকৰ লগত কথা পাতিলেহেঁতেন he would talk to his parents যদি will কৰা তেতিয়া হ'ব যদি এই বাক্যটো will কৰা তেতিয়া হ'ব বাক্যটো he will talk to his parents সি মাক দেউতাকৰ লগত কথা পাতিব সেই বাক্যটোত আমি পাষ্টত ক'ব নোৱাৰো পাতিব বাক্যটো তুমি পাষ্টলৈ নিব পাৰিবা জাস্ট আমি will to would কৰি দিও যদি তুমি কোৱা তেওঁ মাক দেউতাকৰ লগত কথা পতা উচিত বুলি ক'লে কোনটো মডেল ভাৰ্ব আহিব should আহিব তো আমি কম he should talk to his parents তেওঁ মাক দেউতাকৰ লগত কথা পতা উচিত ঠিক আছে এতিয়া চোৱা নেক্সট আহিলে আমাৰ may he may talk to his parents তুমি কৈছা যে তেওঁ মাক দেউতাকৰ লগত কথা পাতিব চাগে বুলি কওঁতে তুমি চাগে কাৰণে may ইউজ কৰিবা may বা might যিকোনো এটা ইউজ কৰিব পাৰা যদি তুমি কোৱা তেওঁ মাক দেউতাকৰ লগত কথা পাতিবই লাগিব সো কম্পালচনৰ কথা যেতিয়া কবা তেতিয়া কি ইউজ কৰিবা must he must talk to his parents সি মাক দেউতাকৰ লগত কথা পাতিবই লাগিব
কনসেপ্টটো বুজি পাইছে নে আমি জানিব লাগে প্ৰথম জানিব লাগে মডেল ভাৰ্ব কেটাৰ মিনিংটো জনাৰ পিছত লাহে লাহে গোটেইখিনি হৈ গৈ থাকিব মই কুডৰ ইউজ দি দিলে উডৰ টাইক যদি ইউজ দি দিওঁ তোমালোকে ভয় খাবা গতিকে প্ৰথম এই বেসিক ইউজ কেটা আমি জানি ল'ব লাগিব উডৰ কিমান ইউজ মনত ৰাখিবা উডৰ কিমান ইউজ মনত ৰাখিবা আৰু যদি মডেল ভাৰ্ব খিনি মই এটা এটাকে পঢ়ালো হয় আৰু খেলমেলি লাগিলে এতিয়া মই এটাই কৈছো মিনিং অনুসৰি মডেল ভাৰ্ব খিনি ইউজ কৰিলে একৰ্ডিং টু দা মিনিং এই মডেল ভাৰ্ব খিনি মিনিং খিনি মনত ৰাখি লোৱা বাকি যিখিনি মডেল ভাৰ্ব আহিব মডেল ভাৰ্বৰ বিভিন্ন ইউজ আহিব বি লাগি মডেল ভাৰ্বৰ লগত হেভ লাগি হা হেভ বিন লাগি